গুড মৰ্ণিং এভ্ৰিয়ান এটা বহুত বেছি ভাল খবৰ আপোনালোকে চাগে নিশ্চয় শুনাই পাইছে যিহেতু অসমৰ আটাইতকৈ ডাঙৰ বৃহৎ নিযুক্তি যিটো প্ৰক্ৰিয়া সেইটো আৰম্ভ হ'ব গৈ আছে যিয়ে নহওক সেইটো কোৱাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ আজিলৈকে মই মোৰ চেনেলটোত চাগে বহুতে ভিডিঅ' চাই যিখিনিয়ে চাই তেওঁলোকক মই এটা কথা আজিলৈকে কোৱা নাই যে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবই লাগিব কিবা কৰিব লাগিব এনেকুৱা কথা কেতিয়াও কোৱা নাই কিন্তু মই আজি আপোনালোকক এটা কথা কৈ দিওঁ যোনে যোনে ভিডিঅ'টো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিয়ক লগতে আৰু এটা চবচে ইম্পৰ্টেণ্ট আপোনালোকে যদি যিকোনো চাকৰি আপডেট হেৰাব নিবিচাৰে বা আপোনালোকে মিছ কৰিব নিবিচাৰে তেওঁলোকে কাষত থকা বেল একাউণ্টটো বজাই দিব তেতিয়াহে আপোনালোকে নটিফিকেশ্যন পাব সেইটো বহুত বেছি ইম্পৰ্টেণ্ট সেইটো এটা কৰি থৈ দিব কৈ দিওঁ অসমৰ যিটো চবচে ডাঙৰ মানে সকলোতকৈ ডাঙৰ বুলিয়ে ক'ব লাগিব নিযুক্তি প্ৰক্ৰিয়া সেইটো হৈছে ডাইৰেক্ট ৰিকুইটমেণ্ট য'ত ওলাইছিলে ছাব্বিছ হাজাৰ ছয়শ একচল্লিছটা পদ আৰু সেই পদকেইটাৰ আপোনালোকে বহুতে এপ্লাই কৰিলে যিহেতু লাষ্ট ডেট বঢ়াই উঠিছিলে লাষ্ট ডেট বঢ়াই দিয়াৰ লগে লগে আপোনালোকে বহুতে এপ্লাই কৰিলে আৰু দুদিন যোৱাৰ পিছতে এপ্লাই কৰা দুদিন পিছতে মানে সেই হোৱাৰ পিছতে আপোনালোকৰ বাবে আহিল এটা ভাল খবৰ এক্সাম ডেট কিন্তু এই এক্সাম ডেটটো যিহেতু আপোনালোকে শুনাই পাইছে কিন্তু মই এটা আপোনালোকক কৈ দিওঁ যে বহুতে কুৱেশ্যন কৰি আছে বহুতে কমেণ্ট কৰি আছে যে এক্সাম ক'ত হ'ব কেনেকুৱা হ'ব কাৰ কাৰ কেনেকুৱাকৈ হ'ব বা আপোনালোকৰ এক্সামটো ক'ত হ'ব এনেকুৱা ধৰণৰ কমেণ্ট বা আপোনালোকে একজাম কোনটো ক'ত কেতিয়া দিব লাগিব বা সকলোৱে এটা এক্সাম দিব লাগিব নেকি যিহেতু কম্বাইন এক্সাম চলি আছে তেনেকুৱাকৈ বহুতে কমেণ্ট কৰি আছে মই আপোনালোকক সকলোখিনি কথা বুজাই দিম আপোনালোকে ভালদৰে শুনিব চাওক ফাৰ্ষ্ট কথাটো হ'ল দুটা ভাগত ভাগ কৰা আছে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ কিন্তু গ্ৰেড থ্ৰো কিছুমান ভাগ আছে গ্ৰেড ফ'ৰৰো কিছুমান ভাগ আছে গ্ৰেড ফ'ৰত আপোনালোকে চাগে গমেই পাইছে দুটা ভাগত ভাগ কৰা হৈছে এটা এইট প্লাছ আৰু এটা এইট প্লাছ মাহ ওপৰৰ এইট পাছৰ ল'ৰা ছোৱালীখিনি আৰু টেন পাছৰ ল'ৰা ছোৱালীখিনি গ্ৰেট ফ'ৰত যিখিনি এপ্লাই কৰিছে তেওঁলোকৰ এক্সাম এদিনে হ'ব যিহেতু দুটা ডেট দিছে এটা হৈছে সাত আৰু এটা হৈছে একৈছ আপোনালোকক তাৰিখটো কৈ দিওঁ সাত আগষ্ট আৰু একৈছ আগষ্ট এই দিন দুটা মানে ধাৰ্য কৰা হৈছে যিটো চতুৰ্থ শ্ৰেণীৰ আছে তেওঁলোকৰ এক্সামটো হ'ব সাত আগষ্ট আৰু তৃতীয় শ্ৰেণী মানে আপোনালোকে যিটো থাৰ্ড গ্ৰেডত এপ্লাই কৰিছে তাতে হ'ব একৈছ আগষ্ট কিন্তু ইয়াতে দুটা কণ্ডিশ্যন আছে আৰু কিছুমান পদৰ এক্সাম ডেট এতিয়ালৈকে ঘোষণা কৰা নাই যিহেতু আপোনালোকে গমেই পাইছিলে থাৰ্ড গ্ৰেডতো কিছুমান ভাগ কৰা আছিলে কিছুমান ছাইন্সৰ পোষ্ট আছিলে কিছুমান হাই ছেকেণ্ডেৰী পোষ্ট কিছুমান ডিগ্ৰী পোষ্ট আৰু কিছুমান আপোনালোকৰ বাবে মেট্ৰিক পাছৰ ড্ৰাইভিং লাইচেঞ্চ থকা ল'ৰা ছোৱালীখিনি এপ্লাই কৰিব পৰাকৈ থাৰ্ড গ্ৰেডৰ পোষ্ট আছিলে সেই থাৰ্ড গ্ৰেডৰ ভিতৰত সেইখিনিৰ পৰীক্ষা হ'ব বেলেগ আৰু এটা পৰীক্ষা হ'ব বেলেগ সেইটো হ'ল ড্ৰাইভাৰ ড্ৰাইভাৰৰ এতিয়ালৈকে ডেট ঘোষণা কৰা নাই আৰু সেই পথ পথটোৰ বাহিৰে বাকী যিখিনি থাৰ্ড গ্ৰেডৰ আছে তেওঁলোকৰ একৈছ আগষ্ট তাৰিখে পৰীক্ষাটো মানে নিৰ্ধাৰিত কৰা হৈছে সেই পৰীক্ষাটোত আপোনালোকে যে দিব সেইটো পৰীক্ষা এটাই হ'ব আপোনালোকৰ পষ্টবোৰ যিকেইটাত এপ্লাই কৰিছে থাৰ্ড গ্ৰেডৰ পৰীক্ষা এটাই হ'ব আৰু আপোনালোকৰ ফৰ্থ গ্ৰেডৰ পৰীক্ষাও এটা হ'ব যিহেতু দুদিন পৰীক্ষা হ'ব চেণ্টাৰ বেলেগ বেলেগত পৰিব আপোনালোকৰ আগতে এনেকুৱা মানে বহুতে কমেণ্ট কৰিছিল যে এক্সাম একেদিনাই হ'লে একজাম দুটা হ'ব নে এটা হ'ব হ'ব এক্সাম দুটা হ'ব থাৰ্ড গ্ৰেডৰ এটা ফৰ্থ গেডৰ এটা হয়তো ৰাতিপুৱা হ'ব পাৰে গধূলি হ'ব পাৰে কিন্তু এতিয়া যিহেতু দুদিন দিলে আপোনালোকৰ এক্সাম ট'টেলি বেলেগ বেলেগ দিনত বেলেগ বেলেগ ঠাইত হোৱাৰ চান্স আছে আপোনালোকে এটা চেণ্টাৰত নপৰিব পাৰে আৰু ওচৰে পাজৰে চেণ্টাৰতে আপোনালোকে পৰিব নিজৰ নিজৰ ঠাইত সেইটো চিন্তা কৰিব নালাগে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক যদি আপোনালোকে ভিডিঅ'টো চাই আছে আৰু এতিয়া আৰু এবাৰ কৈ দিওঁ যদি চেনেলটো ছাবসক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব নাপাৰিব লগতে বেলেগ এণ্টটো বজাই দিয়ক আজিলৈ মানে পুনৰ লগৰ আশাৰে মই যিটো মণি জয়াই অসম